নমস্কার, আজি আমাৰ মাজত উপস্থিত আছে অসমৰ প্ৰখ্যাত বাখ্যাচাৰ্য মাননীয় শ্ৰীযুত শ্ৰীকান্ত দাস বৈষ্ণৱদেৱ। নমস্কাৰ। আৰু উপস্থিত আছে অসমৰ প্ৰখ্যাত পাঠাচাৰ্য মই নিজেই শ্ৰী মহেন্দ্ৰনাথ বৈষ্ণৱদেৱ। আজি আমি শ্ৰীকৃষ্ণৰ জন্ম উপলক্ষে মহাভাগৱতৰ কাৰ্যসূচী আৰম্ভ কৰিব ওলাইছোঁ। ইয়াতে আমাৰ অজানিতে অনেক ভুল ত্ৰুটি হৈ যাব পাৰে, সমূহ ভুলৰ বাবে আমি আপোনাৰ সবৰ ওচৰত ক্ষমা বিচাৰিছোঁ। শ্ৰীকৃষ্ণৰ জন্ম ঔৰাম পাছে দৈৱ কি ক মাতি লন্ত দেৱ গণে অ থাকিও কমাও ভয় নকৰিবা মনে বিষ্ণু বাসা লৈলাও আসি গৰ্ভত তোমাৰ হেন দেখি ভৈল বৰ আনন্দ মাৰ মাৰি বন্ত কংস আক নকৰিবা ভয় ৰাখি বন্ত যদু বংশ তোমাৰ তনয় দৈৱ কি ক বুলি হেন আশ বচন আপন থান কলৰি গৈলা দেৱ গণ কৃষ্ণ এই পৰম শ্ৰদ্ধাৰ জয় জয়তী সাধুগুৰু বিষ্ণু বৈষ্ণৱ বাপ সমস্ত আৰু আই মাতৃগুৰুসকল, ইতিপূৰ্বেই কংসৰ ভনীয়েক দৈৱকী এই দৈৱকীৰ হাতত অষ্টম পুত্ৰৰ অথচ কৃষ্ণৰ হাতত মৃত্যু হোৱাৰ খবৰ পাই আকাশবাণী হিচাপে যেতিয়া গম পালে, গম পোৱাৰ লগে লগেই কাৰাগাৰত আবদ্ধ কৰি ৰাখিলে বসুদেৱ আৰু দৈৱকী। কাৰাগাৰত ওঠৰ মোন শিকলি গলে আৰু ভৰিত বান্ধি কিমান কাৰাগাৰত ঘূৰি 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 কষ্টৰ অনুভৱ কৰিব, সেই কষ্টৰ অনুভৱ পাই পৰম পিতাৰ প্ৰভু ভগৱন্তক প্ৰাৰ্থনা কৰিছে, হে কোটি ব্ৰহ্মাণ্ড অধিকাৰী কৃষ্ণ, গতিকে তুমি আহা, তুমি আহি মোৰ গৰ্ভত স্থান লাভ কৰা আৰু তুমি আহিবা বুলি মই জানি আজি এটিকৈ মই ছটাৰ পুত্ৰ মই কংসৰ হাতত তুলি দিলোঁ। কংসৰে নিষ্ঠুৰভাৱে মোৰ ছটাৰ পুত্ৰৰ মৃত্যু কৰিছে। হে প্ৰভু, তুমি যদি আহি মোৰ মনৰ সান্তনা দিয়ক আৰু পৃথিৱীৰ ধৰ্মৰ পালন কৰক, এইবুলি পৰম পিতা প্ৰভু ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত ভক্তি তুতি কৰাৰ পিছত আকাশৰ পৰা দেৱতাসকলে ক'লে যে হে মা, তুমি কেতিয়াও চিন্তা নকৰিবা, পৰম পিতা প্ৰভু ভগৱন্ত কোটি ব্ৰহ্মাণ্ড অধিকাৰী কৃষ্ণ আপোনাক গৰ্ভস্থলীত স্থান লাভ কৰিব। স্থান লাভ কৰাৰ পিছত এই কংস দুৰাচাৰক তিল তিলকৈ তেওঁ মৃত্যুৰ মুখলৈ লৈ গৈ তেওঁক মৃত্যুদণ্ড দিব। মৃত্যুদণ্ড দিয়াৰ পিছত আৰু যি যদুকুল অশান্তিৰ ভাৱেৰে বাস কৰি আছিল সেই যদুকুলকো শান্তি দিব। আৰু এই কথাষাৰ বসুদেৱ আৰু দৈৱকীয়ে আকাশবাণী হিচাপে দেৱতাসকলে কোৱাৰ কথাখিনি শুনি দৈৱকীৰ মনত আনন্দ আহিল। আনন্দ অহাৰ পিছত তেতিয়া ক'লে দৈৱকীক বুলি হেন আশ্বাসৰ বচন আপোনৰ থানক লৰি গৈলা দেৱগণ। এই দৈৱকীক এই আশ্বাস বাণী দি দেৱতাসকল তেওঁ নিজৰ নিজৰ স্থানলৈ প্ৰস্থান কৰিলে। কৃষ্ণ ঔৰাম শুকনি গদতি শুনি ৰুক ৰোহিণী নক্ষত্ৰ যেবে ভৈলয়ো উপস্থিত
পরম শুভন কাল ভৈলখী বেলাত সুরভি শীতল সুমঙ্গল বহে বাত। এই কথাখিনিকে গঙ্গা পারত ব্যাসৰ পুত্ৰ শুকে পৰীক্ষিতক কৃষ্ণৰ জন্ম বিষয়লৈ কবলৈ বিচাৰিছে, তেতিয়া কৈছে যে শুক নিগদতি শুনি উক পৰীক্ষিত ৰোহিণী নৈ ক্ষেত্ৰ যেবে ভৈলা উপস্থিত। সেই শুকদেৱ যেতিয়া ৰোহিণী নৈ ক্ষেত্ৰৰ যেতিয়া উপস্থিতি হৈছে, উপস্থিতি হোৱাৰ লগে লগেই আৰু ইয়াৰ পিছৰ পদটোৱে কি কৈছে তোমালোকক তোমাক কওঁ শুনাচোন। তেতিয়া সেই পৰীক্ষিতে ক'লে, গুৰুদেৱ কওকচোন, যে পৰম শুভন কাল ভৈল শিৱে লাটৰ সুৰভি শীতল সুমংগল অৱহে বাটৰ। কাৰণ পৰম আনন্দ, এই পৰম আনন্দৰে এই যেতিয়া পৃথিৱীত পৰম পিতা প্ৰভু ভগৱন্ত যেতিয়া জন্ম গ্ৰহণ কৰিব, তেতিয়া জন্মগ্ৰহণ কৰাৰ লগে লগেই দুষ্টসকলক দমন কৰিব, সাধুসকলক ৰক্ষা কৰিব আৰু এই পৃথিৱীত ধৰ্ম স্থাপিত কৰিব। এই স্থাপিত কৰাৰ লগে লগেই যে সাধুসকলে নিশ্চিতভাৱে পৰম পিতা প্ৰভু ভগৱন্ত শ্ৰীকৃষ্ণৰ নাম তেওঁলোকে আনন্দভাৱে মধুৰভাৱে ল'ব পাৰিব। এইখিনি কথাকে পৰীক্ষিতক গংগা পাৰত সুন্দৰভাৱে গুৰুজনাই কৈ আছে। আমি আৰু পিছৰ পদটোলৈ বাৰু গুৰুজনাই পৰীক্ষিতক কি বাৰ্তা দিয়ে বা কি কয় আমি শুনো। দশুদিশ প্ৰসন্ননীৰ মল তাৰা গণ মধুকৰে গুঞ্জৰে পুষ পিত দেখি বন পৃথিৱীৰ সুমংগল মিলি লৱ পাৰ নদ নদী প্ৰসন্ন পং আনন্দময় হৈ গ'ল। এই পৃথিৱীত আনন্দৰে ভৰপূৰ হৈ গ'ল, কাৰণ দেৱতাসকলৰ আনন্দ আহিল, ঋষিসকলৰ আনন্দ আহিল আৰু নৰৰ মাজতো ভক্তসকলৰ আনন্দময় আহিল। কিয়? দুষ্টৰ যেতিয়া দমন হ'ব, শান্তৰ যেতিয়া পালন কৰি পৃথিৱীত যেতিয়া ধৰ্ম ৰক্ষা কৰিব পৰম পিতাৰ প্ৰভু ভগৱানেই, এইকাৰণে তেতিয়া কৈছে যে দশুদিশ প্ৰসন্ন হৈ গ'ল, নিৰ্মল হৈ গ'ল, যে বেয়া ভাৱৰ বা বেয়া দুষ্টৰ বা দুষ্ট চৰিত্ৰবিলাক তেওঁ কি কৰিলে, পৰম পিতা প্ৰভু ভগৱানে নিৰ্মূল কৰি পেলালে। তে নিৰ্মূল কৰাৰ পিছত যেনেকৈ নুফুলা গছেৰেও ফুল ফুলিবলৈ ধৰিলে, নবৰা নৈ নদীয়েও ববলৈ ধৰিলে আৰু সাগৰো কোলাহল হৈ পৰিল, আৰু সেই ফুলৰ গছত ফুলৰ ফুলেই পৰম পিতাৰ প্ৰভু ভগৱন্তৰ গুণ কীৰ্তন গাই আজি সেই ভোমোৰাসকলেও সেই ফুলৰ ৰস খাবলৈ ধৰিলে। সেই গুৰুসকল, আমাৰো এই পৃথিৱীত যেতিয়ালৈকে পৰম আনন্দ প্ৰভু ভগৱন্তৰেই যেতিয়া প্ৰত্যেক দেহত সোমাই যেতিয়া তেওঁ পৰম পিতা প্ৰভু ভগৱন্তৰ নাম গুণ কীৰ্তন কৰিবৰ কাৰণে যেতিয়া মহাশক্তি দিব, যে শক্তি পোৱাৰ লগে লগেই তেতিয়া আমাৰ যেনেকৈ এজুপি ফুল ফুলি যেনেকৈ জকমকীয়া হৈ আছে, আমাৰ মানৱ জীৱনৰ দেহটোতো যেতিয়া পৰম পিতা প্ৰভু ভগৱন্তৰ নাম যেতিয়া ভৰপূৰ হৈ থাকিব, তেতিয়া সেইজন মানুহ তেতিয়া আনন্দ আহিব, প্ৰসন্ন আহিব, নিৰ্মল হ'ব আৰু মধুৰভাৱেৰে এই পৃথিৱীত তেওঁ হৰি গুণান কীৰ্তন গাব পাৰিব। কৃষ্ণ হে ৰাম ভৈল মহাশ্বাতি সৰ্জন মন আকাশত স্তুতি কৰৈ সিদ্ধ মুনি গহন অসংখ্যাত দুন্দু ভিষৰ গকসানি বাহে
অপেশ্বরা নাচে বিদ্রা ধরে গীত গাওয়ে যে আনন্দ আহিল সে আনন্দর লগে লগে তেতিয়া কি হয়েছে সমস্ত ভক্তবৃন্দ গুরুসকলে পরম পিতা প্রভু ভগবন্তক তুতি কৈছে হে প্রভু আপুনি আহক আহি কংস দুরাচারক বধ করে মথুয়া রাজ্যত ধর্ম স্থাপিত করক এই পরম পিতা প্রভু ভগবন্তক দেবতা সকলে নানারভাবে তুতি করেছে তুতি করার পিছত এটা কৈছে যে আকাশের যাক অপেশ্বরী আছিল গন্ধর্বর আছিল কিনর আছিল এই সকলে প্রভু ভগবন্তরে পৃথিবীত জন্মগ্রহণ করে ধর্ম স্থাপিত করার হেতুকে তেওঁলোকে আকাশত পুষ্প বৃষ্টি করেছে আর প্রত্যেকেই নিজ নিজের বাদ্য বজায় পরম পিতার প্রভু ভগবন্ত নাম গুণান কীর্তন করে আছে আর নৃত্য করা সকলেও নৃত্য গীত করে প্রভুর নাম লৈ আছে যে হে গুরু সকল যেতিয়ালৈকে পরম পিতা প্রভু ভগবন্তর নাম হৃদয়ত হৃদয়ঙ্গম যেতিয়ালৈকে নহব মানুষের মানব জীবনটো কোনোদিন কোনো কালে শান্তি কি বস্তু এই বস্তুটো কেতিয়াও অন্তলৈ নাহিব গতিকে পরম পিতা প্রভু ভগবন্ত যেতিয়া নাম লব সেই নামে যেতিয়া হৃদয়ত যেতিয়া রমন করিব তে রমন করার লগে লগে নামর প্রেম হব তে নামৰ প্ৰেম হোৱাৰ লগে লগে মানুহৰ বিষয় বাসনাবোৰ আঁতৰি গৈ কেৱল কৃষ্ণৰ ওচৰতেই শৰণাপন্ন হ'ব এই কথাটো সুন্দৰভাৱেই গংগা নদীৰ পাৰত গুৰুজনাই পৰীক্ষিত কৈছে হে পৰীক্ষিত তুমি যিটো অপৰাধ কৰিছা সেই অপৰাধৰ পৰা তুমি মুক্ত পাব লগা হ'লে তেতিয়াহ'লে তুমি একান্তভাৱে পৰম পিতা প্ৰভু ভগৱন্তৰ কৃষ্ণৰ নাম যদি তুমি শ্রবণ করা তেতিয়াহলে তোমার জীবর মুক্ত হয়ে পরম আত্মার প্রভু ভগবন্তর লগত লীন হয়ে যাব কৃষ্ণ বরিখন্ত পুষ্প দেব শুনি নিরন তর সাগরর লগত গর্জন তো জল ধরা মই ধরাতি আতি অন্ধ কার ভৈল সন্ন সেহি সময়ত উপ জিলা নারায়ণ এইখন পৃথিবীত বরুখন বুলিবলৈ একেবারে নোহোৱা হৈ গল মানুহৰ খেতি পথাৰ ধন টকা পইচা আয় উন্নতি বৃদ্ধিবিলাক লাহে লাহে কমি গল যে পরম পিতা প্রভু ভগবন্তৰ যেতিয়া বসুদেৱ অথচ দৈবকী উদৰত যেতিয়া জন্মগ্রহণ কৰা এই কথাটো যেতিয়া দেৱতাসকলে গম পাই গল তে দেৱতাসকলে গম পোৱাৰ লগে লগে তেওঁলোকে কি কৰিলে যে পুষ্প বৃষ্টি কৰিছে এই পুষ্প বৃষ্টি কৰাৰ লগে লগেই এই পৃথিবীখন শীতল হৈ গল এই পৃথিবীত জলবায়ু উন্নত হৈ গল আৰু জলবায়ু উন্নত হৈ যোৱাৰ লগে লগেই আজি এই মানৱ জীৱন নৰসকলে সুন্দৰভাৱে তেওঁলোকে নিজৰ জীৱনটো জীৱন যাপন কৰিবৰ কাৰণে বিভিন্ন খেতি পথাৰে হওক বিভিন্ন কৰ্ম কৰাই হওক বিভিন্নজনে বিভিন্ন কামত লাগি তেওঁলোকে নিজৰ জীৱিকাৰ অৰ্থকণ উলিয়াব পাৰিলে যদি এই পৃথিবীত বৰষুণেই নহয় তেতিয়াহ'লে এই জীৱিকাৰ অৰ্থৰ একেবাৰে পৃথিবীত কমি গৈছিল এইকাৰণে পৰম পিতা প্ৰভু ভগৱান শ্ৰীকৃষ্ণৰ এই পৃথিৱীত জন্ম হোৱাৰ লগে লগেই তাত কি কৰিলে যে বৰষুণ দিছে বৰষুণ হোৱাৰ লগে লগে গছ লতা তৰু সমস্ত জীপাল হৈ আহি প্ৰত্যেকেই প্ৰত্যেকৰ নিজৰ নিজৰ দায়িত্ব পালন কৰিবৰ হেতুকে ফল মূল দি নদন বদন হৈ গৈছে সেই পৰীক্ষিত আৰু এটা কথা মই তোমাক কওঁ শুনাচোন বোলে গুৰুদেৱ কওকচোন যে সাগৰৰ লগত গজন্ত জলধৰ মধ্যাগ্নি ৰাতি
অন্ধকার ভৈল ছন্ন সেহি সময়ত উপ জিলা নারায়ণ, যেটা চারুফালে যেটা অন্ধকার হয়ে গেছে, বরুণ ধুমুহারে এই পৃথিবীত কপাই উঠিছে, সকল নিদ্রা গল, কোনেও চেতনা নোহা হয়ে গল, সকল অচেতন হয়ে যার পিছত পরম পিতা প্রভু ভগবান শ্রীকৃষ্ণরে দৈবকী উদয়ত জন্মগ্রহণ করিলে কৃষ্ণ। দৈবকীর গর্ভে ভৈলন্ত বেকত চন্দ যেন প্রকাশন্ত পূর্ব দিশত কমল লোচন চারি ভুজে চারি অস্ত্র কণ্ঠ তো কষ্টব শুভে গাওয়ে পিত বস্ত্র। দৈবকী গর্ভত যেটা পরম পিতা প্রভু ভগবন্ত জন্মগ্রহণ করিলে, জন্মগ্রহণ করার লগে লগে তেও যেনেকৈ শরৎকালের পূর্ণিমাহর জুনটো যেনেকৈ সুন্দরভাবে পরিষ্কারভাবে মধুরভাবে যেনেকৈ পোহর বিলাইছে, তদ্রুপ পরম পিতা প্রভু ভগবন্তর এই পৃথিবীত জন্ম হওয়ার লগে লগে এটা সমস্ত বিমঙ্গল বিলাক নাশ করে এটা নতুন পরিবর্তন সৃষ্টি করেছে। যে কি নতুন পরিবর্তন সৃষ্টি করিলে, যে এটা নির্মল পবিত্র আচার সুন্দরভাবে এটার পোহরযুক্ত হয়ে আহি আছে। আর তিতিয়া কলে শুনাশুন পরীক্ষিত, তিতিয়া পরীক্ষিতে কলে গুরুদেব কোকসুন, তিতিয়া কলে যে কমল লোচন চারি ভুজে চারি অস্ত কণ্ঠত কৌস্তুভ শুভে গাওয়ে পিতবস্ত, পরম পিতা প্রভু ভগবন্তরে চতুর্ভুজ রূপ ধারণ করিলে। এই চতুর্ভুজ রূপ ধারণটি হয়েছে যে হংস চক্র গদা আর পদ্ম, এই চতুর্ভুজ রূপ ধারণ করে তেও আর সুন্দরভাবে তেও পৃথিবীত জোনর দরে প্রকাশ হয়েছে। আর তেও গলত কি করেছে, যে কণ্ঠত কৌস্তভমণি, যে কৌস্তভমণিরে কি করে যে এটার যেনেকৈ সূর্যটো ওলালে যেনেকৈ এটা পোহর দৃষ্টি এটা পড়ে, তেনেকৈ তাৰমানে এই কৌস্তভমণিটো হৈছে এটার পোহর প্রতীক। তেতিয়া কলে যে গাওয়ে পিত বস্ত, সুন্দরভাবে গাওটো তেও মানে কি করেছে পিত বস্ত্রে আবরণ করেছে। অমূল্য কীর্তি রত্ন গলে পাওয়ে জিকি, যদি অমূল্য যাক মূল্য দিলেও যে বস্তুটো নাপায় সেইটিকে কৈছে অমূল্য প্রভু ভগবন্তর এই মাথাত কীর্তিরে উজ্জ্বলিত হয়ে আছে। আর তিনি কলে যে শুনাশুন পরীক্ষিত, যে তারে রশ্মি কেশস্বয়, সুন্দর যে তেও কেশ, এই কেশবর মানে কি করেছে বেলি সাতত যেনেকৈ বালি যেনেকৈ চিকমিকাই থাকে, পরম পিতা প্রভু ভগবন্তর সেই কেশ মানে চিকমিকনি ধরি সুন্দরভাবে তেও সৌন্দর্য শরীর প্রকাশ করেছে কৃষ্ণ। অমূল্য কীর্তি রত্ন গলে পারে জিকি, অতারে রশ্মি কেশ দেখিছি কি মিকি, মকর কুণ্ডলে সুমন দিত দুই কর্ণ সুন্দর শরীর মেঘ সমবর্ণ, হিয়াত শিবৎস পান্তি গলে বনমালা কটিত প্রকাশ করৈ রত্ন মেখলা, কেউর কঙ্কনে করে করত দীপিতি, পাদ পদ্ম দুখানিক দেখনিতে টিপিটি।
আৰু শুনাচোন পৰীক্ষিত পৰম পিতা প্ৰভু ভগৱন্তৰ কৰ্ণতীতে কৈছে মকৰ কুণ্ডল আৰু সুবিত দুয়ো কৰ্ণ সুন্দৰভাৱে তেওঁ কৰ্ণৰ সৌন্দৰ্য কৰিছে তাত কি কৈছে যে মকৰ কুণ্ডল আৰু তেতিয়া ক'লে যে সুন্দৰ খৰি তেওঁ খৰিটো ইমান সুন্দৰ খৰি যে চাই থাকিলে আৰু চাই থাকিবলৈ মন যায় তেওঁ খৰিটো হ'ল শ্যাম বৰ্ণ যেনেকৈ ডুবৈ বনৰ ৰংটো যিদৰে পৰম পিতা প্ৰভু ভগৱন্তৰ সেই ৰং হৈছে শ্যাম বৰ্ণ ৰং আৰু শুনা পৰীক্ষিত তেতিয়া কৈছে যে হিয়াত শিৱস্য পান্তি যে পৰম পিতা প্ৰভু ভগৱন্তৰ হৃদয়ত শিৱস্য পান্তি আছে আৰু গলত কৈছে বনৰ মালা আৰু এই বনমালাৰ কি কৰিছে তেতিয়া বৈক্ষস্থল আৰু কণ্ঠৰ সৌন্দৰ্য কৰিলে যে কটিত প্ৰকাশ কৰে ৰত্নৰ মেখলা গতিকে আৰু তেতিয়া কি কৰিলে সুন্দৰ কঁকালত সুন্দৰভাৱে এখন গামোচা বা মাৰি তেওঁ তেতিয়া কি কৰিছে এটা নতুন এটা তেওঁ মানে পৰিকল্পনা কৰিছে তেতিয়া কৈছে গুৰুসকল যে হে আই মাতৃসকল এই শ্যাম বৰ্ণ পৰম পিতা প্ৰভু ভগৱন্তক যিজনেই খাওঁতে শুওঁতে উঠোঁতে বহোঁতে যিয়ে নাম ল'ব পাৰিব সেইজনো কৈছে এই পৃথিৱীত জন্ম লোৱা তাৰ সাৰ্থকতা তেতিয়া ক'লে গুৰুসকল পাদ পদ্ম দুখানি দেখন্তে টিপিটি আৰু তেওঁ যি চৰণ এই চৰণ দুখানিত যি সেৱা কৰিব পাৰে যিজনে অভয় চৰণত শৰণ ল'ব পাৰিছে সেইজনে সদায় পৰম পিতা প্ৰভু ভগৱন্তৰ নাম তৃপ্তি তেওঁ গ্ৰহণ কৰিব পাৰে কৃষ্ণ ৰত্নময় নুপুৰে কণতে ঘোষ যাক মনে ধৰি পাৱে ভকতে সন্তোষ শৰীৰৰ জ্যোতি সুতি গৃহ প্ৰকাশন্ত্ৰ অদ্ভুত বালক বসু দেবে দেখিলহন্ত আচৰিত এনেকুৱা ৰূপবান এনেকুৱা গুণবান কোনোদিন কোনোকালে সেই বসুদেৱে তেনে এজন পুত্ৰ দেখাই নাই ইতিপূৰ্বে যি ছজন পুত্ৰৰ জন্ম হ'ল এই ছজন পুত্ৰৰ জন্ম হৈছে যদিও কিন্তু এনেকুৱা ৰূপ তেওঁ দেখা নাছিল কিন্তু শেষত অষ্টম পুত্ৰ পৰম পিতা প্ৰভু ভগৱন্তৰ জন্ম হোৱাৰ লগে লগেই এনে এটা সুন্দৰ এনে এটা সুন্দৰ যেতিয়া ৰূপ এটা তেওঁ বসুদেৱে দেখিলে তে বসুদেৱে দেখি নিজকে ভাবিছে সঁচাকৈ যে এই কৃষ্ণ মোৰ পুত্ৰ হিচাপে জন্ম লোৱাৰ হেতুকে আজি মই জন্মৰ সাৰ্থকতা হ'ল তেতিয়া ক'লে যে খৰিৰ জ্যোতি যে ইমান খৰিটো যেনেকৈ বাৰটাৰ সূৰ্য ওলালে যেনেকৈ পোহৰময় হয় পৰম পিতাৰ প্ৰভু ভগৱন্তৰ খৰিটো ইমান জ্যোতিময় যেনেকৈ এই পৃথিৱীখনত এন্ধা হ'লেও লক্ষ লক্ষ তৰা আছে আকাশত লক্ষ লক্ষ পৃথিৱীত এই লাইনৰ দ্বাৰাই বাল্ব আছে এইবিলাকেও তেওঁ দিনৰ দৰে পোহৰ কৰিব নোৱাৰে কিন্তু পৰম পিতা প্ৰভু ভগৱন্ত এই পৃথিৱীত জন্ম হোৱাৰ লগে লগেই তেওঁ ৰাতিৰো দিন আৰু ৰাতিৰো দিনৰ দৰে হ'ল আৰু দিনতো দিনৰ দৰে হৈ গ'ল তেনে দেখি বসুদেৱে আজি এনেকুৱা এটা অদ্ভুত মানে চাইছে যে এইটো মানুহ নহয় নিশ্চয় পৰম পিতা প্ৰভু ভগৱন্তৰে মোৰ পুত্ৰ হিচাপে জন্মগ্ৰহণ কৰি পৃথিৱীৰ শান্তি প্ৰভাৱ পেলাব কৃষ্ণ মোহৰ গৃহত উপ জিলা নাৰায়ণ পৰম বিস্ময় ভৈল তব ধ মিলিল সম্ভৱ আতি উল্লাসিল প্ৰাণ আঠে বেঠে শপতে কিলা মনে স্ন
সৌভাগ্য আজি 12,000 বছৰ আজি সেই পিনচি আৰু সুতপাৰ তেওঁ 12,000 বছৰ তপস্যা কৰি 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 অবশেষত যেতিয়া তপস্যাৰে যেতিয়াৰ শেষ হৈ গ'লেও যেতিয়া প্ৰভু ভগৱন্তৰ দৰ্শন নহয় তেতিয়া কৈছিল হে প্ৰভু আজি 12 বছৰ মই তপস্যা কৰিলোঁ কিন্তু তথাপিতো আপোনাক মই শয়নটো হওক বা খচিতটো আপোনাক দৰ্শন নাপালোঁ গতিকে আজি মই প্ৰতিজ্ঞা কৰিছোঁ যদি আপোনাক মই আজি দৰ্শন নাপাওঁ তেতিয়াহ'লে মই অগ্নি জালি মই নিজে আজি মৃত্যুবৰণ কৰিম তেতিয়াই আকাশবাণী হিচাপে ক'লে যে হে পিঞ্চি আৰু সুতপা তোমালোকে মৃত্যুলৈ আবাস কৰিব নালাগে কাৰণ তোমালোকৰ স্তুতিত মই সন্তুষ্ট হৈছোঁ তোমালোকৰ সমস্ত ভয় তোমালোকৰ নাশ কৰিম শুনা আজি সেই দাপৰৰ যুগত তোমালোকৰ উদয়ত মই কৃষ্ণৰূপে জন্মগ্ৰহণ কৰিম তোমালোকে চিন্তা নকৰিবা সেই প্ৰভু ভগৱন্তৰ কথা দিয়াৰ মতে আজি দৈৱকী গৰ্ভত পুত্ৰ হিচাপে জন্মগ্ৰহণ কৰাৰ কাৰণে আজি বসুদেৱে আনন্দৰো আনন্দৰ ভাৱ আহিছে কিয় যে আজি পৰম পিতা প্ৰভু ভগৱন্ত কৃষ্ণক মই আজি নিজৰ পুত্ৰ হিচাপে মই কোলা ল'ব পাৰিছোঁ কৃষ্ণ কৃষ্ণৰ জন্মত পাইলা মহা আনন্দ অযুতে কধেনু মানে দিলা ব্ৰাহ্মণক বিষ্ণুৰ প্ৰভাৱ জানি ভয় পৰিহৰি কৰিবে লাগিলা স্তুতি কীতাঞ্জলি কহৰি কৃষ্ণৰ জন্ম হোৱাৰ লগে লগেই দৈৱকী আৰু বসুদেৱে আনন্দত অপা হৈ ঋষিসকলক ধেনুদান দিছে ধেনুদান দিয়াৰ পিছত সেই ব্ৰাহ্মণসকলৰ পৰা ঋষিসকলৰ পৰা পুত্ৰৰ কল্যাণৰ হকেই তেওঁ আশীৰ্বাদ বিচাৰিছে যে সেই ব্ৰাহ্মণগণ সেই ঋষিগণ আজি বহুৰ বছৰৰ মূৰত আজি পৰম পিতাৰ প্ৰভু ভগৱন্তৰ কৃপাত মই এটাৰ পুত্ৰ মুখ দেখিছোঁ সেই পুত্ৰগণ যেন কোনো আপদ নোহোৱাকৈ যাতে তোমালোকে এটাৰ আশীৰ্বাদ দি যা যেন সদায় যে তেওঁক কল্যাণ থাকে এই কথাষাৰ ঋষিসকলৰ পৰা তেওঁ বৰ মাগাৰ পিছত তেতিয়াৰ পৰীক্ষিতক পৰম পিতা প্ৰভু ভগৱন্তৰ কথা শুকদেৱে ক'লে যে বিষ্ণুৰ প্ৰভাৱ জানি ভয় পৰিহৰি কৰিবে লাগিলা স্তুতি কীতাঞ্জলি কৰি যে সেই গুৰুসকল আমি মানুহ মানৱ জীৱৰ শ্ৰেষ্ঠ হিচাপে আমি যদি পৃথিৱীত জন্মগ্ৰহণ কৰিছোঁ এই পৃথিৱীত মানৱ শ্ৰেষ্ঠ জীৱৰ হিচাপে গ্ৰহণ কৰিছোঁ যদিও কিন্তু আমাক বিষয় জৰীৰে মেৰাই আছে সেই বিষয় জৰীৰ পৰা আমি মুক্ত পাব লগা হ'লে তেতিয়াহ'লে আমি পৰম প্ৰভু ভগৱন্তক আমি স্তুতি কৰিব লাগিব ভক্তি কৰিব লাগিব তুতি ভক্তিৰ দ্বাৰাহে আমি আমাৰ মানুহৰ জীৱন আমি শান্তি অনুভূতি কৰিব পাৰিম আজিলৈ ইমানতে সামৰিছোঁ অনাগত দিনত আকৌ লগ পোৱাৰ আশাৰে কৃষ্ণ কৃষ্ণ কৃষ্ণ